নমস্কাৰ প্ৰথম সকলোকে মই জানকীয়া সকলোকে স্বাগতম জনাইছোঁ পুনৰবাৰ মোৰ যেনে আনি সিটো ডেলি আঠাকৈ চাপ সকলোৱে বহুত বেছি ভাল লাগিছে আপোনালোকৰ আৰক্ষীবিলাকো ভালে আহিছোঁ আপোনালোকক সকলোকে লগত আজি ব্লগটো ষ্টাৰ্ট কৰিছোঁ আৰু ভিডিঅ'টো কোৱাৰ কাৰণে বনাইছোঁ একেবাৰে কাম বন কৰি মেলি গাটো মানে ইমান ৰুব লাগি আছে তাৰপিছত যদি ব্লগটো নবনাই আহিলে মানে সেইবোৰ বনাওঁ বাৰু ডেইলি ব্লগ দিওঁ মই ষ্টাৰ্ট কৰিলোঁ আৰু কালি যে মই ভাজি কৰিছোঁ তেতিয়া কিবা লাৰু ভাজি কালিতো কোনেও ভাত খোৱা নাছিলে ভাজি মানে আছিলেই সেয়ে অকণমান গৰম কৰি আছোঁ আৰু দেউতাই আনিছে মাছ আজি মা দেউতাহঁতে একমাহ মূৰত আজি মাছ খাব মানে দেউতা বাৰু মাছ খাব দেউতা আকৌ কাজি আছে বৈষ্ণৱ সেৱা আছে আমাৰ পৰন্দি আছে আৰু দেউতাক গুচি গৈছে কেতিয়াবা ঘৰত চবকে গৈছে ফেমিলি আৰু গাও ইমান ঠিক নাই তো নাযাওঁ বাৰু ময়ো নাযাওঁ মাও নাযায় মাওৰ ফালে গা দুৰ্বল হ'লেও মাও ৰাতিপুৱাৰ ফালে কৰি আছে ময়ো কৰি আছোঁ যিমানখিনি পাৰ কৰিছোঁ ঘৰ চৰ হাৰা মোচা একদম পূৰা ধুই মেলি পাকঘৰ চাকৰ কালি যিহেতু পাকঘৰত বনোৱা হৈছিলে একদম পাকঘৰত চব ওলট পালাত হৈ আছিলে তো চব ঠিক কৰা হৈছে আৰু মই এইফালে পেনাখন কাপোৰ কেইটামান ধুই দিছোঁ আমাৰ কাপোৰ ধুবলৈ বাকী আছে কাৰণ ৰ'দটো ইমান ভাল ভালদৰে দিয়া নাই ৰ'দ মানে ৰ'দটো যদি অকণমান গাঠ হ'লে হয় তাৰপিছত কাপোৰবোৰ ধুই দিবলৈ ভাল আৰু পতাতে শুকাই বোলা হয় আৰু সেইকাৰণে পিন্ধকৰ কাপোৰ কেইটামান ধুই দিছোঁ আৰু আজিহঁত সি কালি ওপৰত সেই গুচি যাব আজি ধুই দিলে দুদিন লাগিব শুকাওঁতে দাদা পেণ্টবোৰ যে তাৰ তই মাছ আনিছে মাছ বনাই আছোঁ পিনেকৈ মানে কালি বাচি যোৱা চব্জি কেইটামান আছে আৰু কেঁচা পাচলি আছে সেই মিলাই মিলিকৈ বনাই আছোঁ উৰহি তিনি চাৰিটামান আৰু ফুলকবি এক কুকুৰা আলু সেয়ে মানে মই কৈছিলোঁ খালি খালি বনাম মছলা পিন্ধাকৈ কৈছিল নাই চব্জিৰে বনোৱা খাবলৈ মন গৈ আছে এয়া চব ৰাতি বাচি ল'লোঁ আৰু এই মাছ লোকেল মাছ আনিছে দাদা দাদা নহয় দেউতাই আনিছে পেহতো গুচি গ'ল ৰাতিপুৱাতে পেহতে গুচি গ'ল ছটাত কাঞ্চনজাগা এক্সপ্ৰেছত গৈছে মানে ট্ৰেইন আছিলে ছটাত গৈছে আৰু আহিছে আঠটাত ট্ৰেইন আৰু মানে পিনাকে এক পিছ মাছ খাম বুলি কৈছে আৰু আজি বেছি কৰি আছোঁ আৰু ইফালে এয়া কালিৰ তিতাকে ল আৰু আজি ৰঙালাও অকণমান এক্টিভ কালিৰে কৈছোঁ নহয় কালি চব্জি কেইটামান ৰৈ গৈছে আৰু কেইটামান বুলি কয় ৰঙালাও একদম গোটা এটা ৰঙালাও ৰৈ গৈছে তাৰপিছত বেঙেনা আৰু তিঁয়হ কেইটামান তিঁয়হমান কিন্তু বহুতকেইটাই ৰৈ গৈছে এয়া এয়া ৰঙালাওটো ডাঙৰ ৰঙালাওটো দিয়া হৈছিলে ৰঙালাওটো উতলনিছে একেবাৰে ডাঙৰ আপোনালোকে দেখুৱাইছিলোঁ এই ব্ৰাহ্মণজনে বৈষ্ণৱজন যে ভাঙিছে সেই ৰঙালাওখনে দিয়া হৈছে তাৰপৰা মানে এক টুকুৰা বাচিছে সেই বাচাৰ পৰা এইয়া সৰু সৰুকৈ টুকুৰা টুকুৰাকৈ কাটিলোঁ আৰু ভাজি মনলৈ পচা হল আর ভাত মানে ঢের বেশি হয়েছে একদম এক সস ভাত মানে বেশি হয়েছে আমার রাখিছে ভাত তো নাই কালি ভাত বৌ বউসে বৌজনীক দি পঠিয়ালে আর আমার ঘর ওর দুই তিন ঘর দি পে মানে শেষ করলে কারণ ইমান ভাত বেড়ালে মানে বেয়াও লাগে ইমান কষ্টকে মানুষের কাম করে তো কালি মানে লাস্টর ভাতখিন বনায় ছিল মানে লাস্টের ভাত একবারে গোটেইখিন গেছে তো আইডিয়া পাই বনাই তেনেকৈ বনালে বনাওঁ মেলা কৰিলে আৰু এতিয়া বনাই মেলি লওঁ ত' ভিতৰত যেনেকৈ ষ্টাৰ্ট কৰিছোঁ চাৰ্টিৰ পৰা শেষলৈকে দিনটো কি হয় কি হয় দেখুৱাবলৈ চেষ্টা কৰিম তোমাৰো চালে গা পাঠি এতিয়া এটা দেউতাও গুচি গৈছে আৰু খোৱাৰ ইমান মানে ইমাৰজেঞ্চি নাই কাৰণ দেউতাকো টাইম টু টাইম খাই যায় দুটা বা আঢ়ৈটাৰ ভিতৰত খাবই ভাত সেইকাৰণে ভাবিলোঁ আমি আঁচনিটো লাহে লাহে বনাওঁ বনাই মেলি খাই যাম আৰু বৰজনী আহিলে বাচন কেইটামান বাকী আছে আঠাটো ৰাতি ধোৱা হৈছে মানে যিবিলাক ৰন্ধা বঢ়া বাচন যিবিলাক ৰাতি ধুৱাইছে আৰু যিবিলাক মানে ৰৈ গৈছে সৰু সুৰা বাচন সেইবিলাক মানে হাঁহি থ'ব আৰু আধা হৈ গৈছে আৰু এই আধা মানে ধুই আছে আৰু সৰু সুৰা যিবোৰ আছে কালি বৈ মই মেলি ধুলোঁ আৰু বাচনকেইটা আৰু ৰাইজ নাই ন আমাৰ ইয়াতে ৰাইজ থাকিলে আকৌ ৰাইজৰ মানুহে ধুই মেলি দিয়ে আমাৰ মাকৰ যেনেকুৱা ৰাইজ আছে ৰাইজৰ মানুহে কাম কাম কৰি মেলি তেখেতসকলে ধুই দিয়ে ইয়াতে চব নিজৰ নিজৰ মানে চব নিজৰে কৰিব লাগিব মানুহ ল'ব লাগিব এনেকুৱা আৰু তেতিয়া নহওক অলপ বৈ মই কালি মিলাই মিলিকৈ ধুলোঁ আৰু আজি কাপোৰ কেইটামান ধুই দিলোঁ পিনাকৰ লোকটো হ'লেও কেতিয়াবা ওলাই আকৌ কেতিয়াবা নোহোৱা হয় এনেকুৱা অৱস্থা ত' বনাই মেলিলে হয় চালি বুজিটো গা গৈ ফুলে ধুনাই মেলি দিলোঁ শুই আছে টেনশ্যন নাই ৰাতিপুৱাই উঠাইও মানে মোৰ লগতে একদম বজি উঠি গৈছে চৰ কামত তাৰপিছত পূৰা চাদাই দি থৈছোঁ দেই কাৰণ পিহঁতে মানে ইফালে ওলাই মেলি ৰেডি ত' ট্ৰেইন মানে অকণমান লেট আছে চাহ হাতত আহিম মানে হাতত ট্ৰেইন আহিব আৰু সজাই যেতিয়া আছিলে তেতিয়া মানে হাৰ পাই গৈছে আৰু মই ইমান হাঁহ বাৰু পিহঁতে গুচি গ'ল নেকি তো নাই তেনেকুৱা ক'লে পূৰা ৰেডি যাবলৈ চাহ খাই আছিলে তাৰপিছত আৰু এতিয়া বনাই আছোঁ কচু আৰু কচু মানে আন প্লেনিং চব্জি হয় আমাৰ মানে কালি যে আনিছিলে অকণমান ৰৈ গৈছিলে ত' সেয়ে মানে পিনে আকৌ মানে কালি খাইছে কিন্তু হ'লেও মানে মন ভৰা নাই আৰু পেট ধৰিলোঁ তাৰ আজি অকণমান বনাই আছোঁ আৰু কৈ আৰু পিনেকৈ পিন্ধি কাটি মেলি দিলে বইল কৰিছোঁ কাৰণ অলপ ধৰিব পাৰোঁ ন ঠিক নাই আৰু ইয়াতে চেমচলা এয়া হৈ যাওক আৰু ইয়াৰ ভাজি ভাজি হৈ গৈছে তো গাখীৰ খুৱাই মেলি দিলোঁ আৰু কচুখিনি হ'লে আমি খাম আৰু মানে দেৰি হৈ গৈছে বলতে দেৰি হৈ গৈছে কাৰণ কচুটো আমাৰ ট্ৰেইনিঙত নাছিলে লিষ্টত মানে আমাৰ মেনুত নাছিলে তো হৈ গ'ল আৰু বহুত সময়ৰ পিছত আকৌ লগ পালোঁ আজি মানে সন্ধিয়া চাহ তাহ খোৱা নাই দেই কাৰণ কৈছিলোঁ যে গাটো অকণমান ভাল নালাগা মাহঁত অকণমান বিষয়াই আছিলে এই আজি খাওঁতেও দেৰি হৈ গৈছে চাৰিটামান বজি গৈছে দেই আজি খাওঁতে মানে কৈছিলোঁ যে কচু কচুখিনি অনা হৈছে মানে পিনেকৈ কালি যে বনাইছিলে কিন্তু তাৰমানে কৈছোঁ মানে মন ভৰিছে পেট ভৰিছে মন ভৰা নাই সেইকাৰণে বনালোঁ আৰু অঁ পানী বাট নাইলোঁ দৈ অকণমান খাম বুলি ভাব পিছত দৈ অকণমান দৈয়ে মানে খাম বুলি অহাৰ পিছত পাহৰিলোঁ দৈ আছে যোৱাকালি দৈ অকণ বেছি হৈছে অকণ উলিয়াই থৈ দিওঁ এতিয়া উলিয়াই থৈ দিলে পিছত খাব পাৰিম আৰু নহ'লে ঠাণ্ডা বহুত ঠাণ্ডা ফ্ৰিজত যে অকণ খাওঁ আৰু নাই হ'লে দালি ভিজাই থৈছে ৰাতি বনাবলৈ এনেই কচুটো আছেই বাৰু অকণ বেছিকৈ ভিজাইছে এয়া দুইকৈ বনাম এতিয়া টাইম চাৰে আঠটা হৈছেহে অকণমান দৈ খাই লওঁ আৰু গাহৰি ফুলে শুৱাই থৈ আহিছোঁ ওলাই থৈটো পিছত লাহেকৈ খাম আৰু তাৰমানে দুপৰীয়া তাৰো টোপনি ঠিকমতে হোৱা নাই সেইকাৰণে মই পটাতটো নাই লগতে শুই আছিলোঁ তাৰ লগত মই অকণমান টোপনি গ'লোঁ ছটামানৰ পৰা আৰু তেতিয়া উঠিলোঁ মায়ে চাগে চাহ বনাই মেলি খালে খালে মায়ে চাহ বনাই মেলি খালে মই মানে ৰাতি অকণমান ভাল লাগিছে অকণমান কিবা খাই লওঁ আৰু দৈ অকণমান খাই লৈ ভাকো লাগিছে মিঠাইও হৈছে মিঠাই নাখাওঁ দুপৰীয়া খাইছোঁ মিঠাই বেছি মিঠাই খালে আকৌ ঠাণ্ডা লাগি যাব বহুত ঠিকেই চলি যদি ঠাণ্ডা লাগি যায় সেইকাৰণে ভয় লাগে নাথাকক দৈখিনি অকণমান খাই লওঁ মিঠা দৈ আৰু মা পিটি বিচাৰিছে দুটাও দোকান গ'ল দুটাও গৈছে পিনে গৈছে আজি মানে আমি স্কুটি লৈছোঁ যে আজি মানে প্লেটনা বাট আহিছে বহুত দেৰি লাগিছে এনেহ'লে পোন্ধৰ দিন বিছ দিন লাগে আমাৰে মানে বহুত দেৰি লাগিছে দুমাহ হৈ গৈছে প্ৰায় ছটাৰে কেহে ধোঁৱা হৈ যাব আৰু আৰু অকণমান বেছি আছে থৈ দিওঁ আৰু জেগাৰ বস্তু জেগাতে থৈ দিওঁ মিঠাই আছে মিঠাই প্ৰসাদ আৰু প্ৰসাদত সেই আছে চন্দেজ মাহটো যে কৈছিলে তীৰ্থ ভ্ৰমণত প্ৰসাদ শুনিছিলে যে সেইও আছে চবকে দিছে কিন্তু আমাৰ কলনী অকণমানে অকণমানকৈ চবকে দিছে অকণমান আছে আৰু সেইখিনি আমি খাওঁ পানী অকণমান লৈ যায় ৰুমক পানী নাই পানীও বেয়া লাগিছে আৰু লওক অকণমান দৈও খাওঁ আৰু কেতিয়াবাই খাম বুলি ভাবিছিলোঁ কিন্তু একেবাৰে পানী অকণমান লৈ যাওঁ আৰু দৈ কেতিয়াবাই খাম বুলি ভাবিছিলোঁ একেবাৰে উঠিব মানে ইচ্ছা যোৱা নাই লৈ উঠোঁ আৰু এলাহ কৰিলোঁ নহ'ব ভক্তি পেলাই লাগিছেই দৈ খোৱা অকণমান পানী খাই দিলে পেটটো অলপ সময় কাৰণে ফুল হৈ থাকিব তোমাৰ মাছবোৰ মাল দালি বনোৱা নাই আৰু ফালে গৰু ছোৱালীজনী দুজনীও আহি অহাৰ কথা আছিলে ভাত খাবলৈ এইজনী আহিলে ডাঙৰজনী আহিলে সৰুজনী অহা নাই গৰু অকণমান বাচন চাচন দৌৰি গৈছিল যে যোৱাকালি সেইবোৰে ধোঁৱা মেলা কৰিলে আৰু কাপোৰ চাপৰ মাৰহা ধুলে মই ধুলোঁ কাপোৰ নালাগিব আজি আহিছে তেখেতে কালি নাহে তো তিনিদিনৰ কাৰণে লোৱা হৈছে আৰু তেখেতক তেখেত আকৌ বেলেগ ঘৰত কাম থাকে যে সেইকাৰণে হ'লেও আহে আৰু কৈছে যেতিয়া আহিছে বহুত ভাল লাগিছে দেই ইমান মানে হেল্প কৰি দিছে আৰু আমাৰ এয়া পেহীৰ লগত যে আহিছে পেহাজন তেখেতো মানে বহুত হেল্প কৰি দিছে তেখেতে মানে ইমান বৰ কাম কৰিছেহে তেখেতে যদি মানে নাথাকিলে হয় বহুত প্ৰব্লেম হৈ গ'ল হয় আৰু দেউতাৰ বহুত কষ্ট হ'লেও হয় মানে মোৰ শু দেউতাই বহুত কষ্ট হ'লেও হয় অকলে অকলে চব বস্তু আনা নিয়া বজাৰ কৰা ইফালে আকৌ বজাৰবোৰ আকৌ বাহিৰৰ পৰা ভিতৰত নিয়া ভিতৰৰ পৰা বাহিৰত নিয়া দেউতাক বয়সাইছে যে নোৱাৰে একেবাৰে ওজন বস্তুটো উঠাবলৈ একেবাৰে মানাই আছে দেউতাৰ কাৰণ ফল ওলাইছে কাৰণে আৰু ইফালে কঁকাল বিষ এইবোৰ হৈ থাকে যে দেউতা সেইকাৰণে হাতে খাই থকাৰ কাৰণে বহুত হাল পাইছে তো যি নহওক দৈখিনি খাই লওঁ গাড়ী একদম ধুনীয়াকৈ শুই আছে অকণমান ফেনটো দি থৈছোঁ কাৰণ আকৌ তাইৰ ঘানো যায় সেইকাৰণে ফেনো দিছোঁ বোলে ব্লেংকেটো দি থৈ দিছোঁ আৰামত শুই থাকোঁ ডাইপাৰ এডালকৈ পিন্ধোৱা নাই লাহেকৈ পিন্ধাম আৰু তাৰপৰা খাই মেলি লওক অকণমানিকৈ উলিয়াই লৈ আহিছোঁ আৰু ধুনীয়া পিন্ধাক চাৰ্টবোৰযোৰ শুকাইছে ফল কৰিব আছে যেন ইমান মানে গাটো বেয়া লাগি আছিলে পানীৰ বটল আনিব পাহৰিলোঁ আৰু দৈখিনি লৈ আহি গৈছোঁ পানী খাব লাগিব পানীৰ বটলত পানী ভৰাই আকৌ মানে সহনি হৈছিল টেবুলতে থৈ আহিছিলোঁ পাকঘৰত টেবুলতে থৈ গৈছোঁ পানী ল'বলৈ আহিছিলোঁ সেই মানে পাহৰিবলৈ গ'লোঁ লগতে মাৰফালে টিভি চাই আছে মাৰো গৈ ইমান ভাল নহয় চবৰে কষ্ট হৈছে কাম নকৰিলেও মানুহ থাকিলেও আমি বাহিৰৰ মানুহৰ ঘৰৰ বস্তু গম নাপায় নহয় ক'তকৈ আছে ন আছে ওচৰত উলিয়াই দিব লাগে দেখুৱাই দিব লাগে তেনেকৈ মানে ভাগৰ লাগি গৈছে বহুতেই মোৰ মোৰ বহুত মানে ইমান কষ্ট কৰা নাই কিন্তু হ'লেও মানে ভাগলৈ গৈছে দৌৰ দৌৰি কৰোঁতে কৰোঁতে বস্তুবোৰ মানে সামৰোঁতে সামৰোঁতে আৰু খালি একদম ধূলি বালি গোটেই ঘৰ ঝাৰুমাৰ হৈছে দুবাৰ তিনিবাৰ বহুত ধূলি মাকতি সবেই আহিছে বৈষ্ণৱবোৰো আহিছে তেখেত হ'লতো আহিবই কীৰ্তন কৰি আৰু এতিয়া বনাই আছোঁ ৰাতিৰ কাৰণে দেখুৱাইছিলোঁ যে মায়ে দালি বিচাই ৰাখিছিলে সেই বনালোঁ বেছিকৈ ভিজালে মানে মায়ে আৰু কালি যিহেতু মঙল পানী খাব লাগিব আমিতো এনে খোৱা নাছিলোঁ যিহেতু খাব লাগিব মাহঁতে আহিছে চবে পিনাকো আছে পিনাকৰ কাৰণে মেইন মানে কম্পালচৰি খাবই লাগিব আৰু মানে দুপৰীয়া অকণমান ভাত আছে আৰু এই মানে কালি আমাৰ বস্তু চৰা ভাত বহুত আছে দেই অকণমান পানী দি থৈ দিলে মাহঁতে খাওঁ আৰু মাহ আৰু পিনাকে দালি বৰা দি খাব আৰু তো ভাত অকণমানেই আছে দেউতা মোৰ আৰু দাদাৰ কাৰণে হৈ যাব যদি কম হয় ঠাণ্ডা ভাত মিলাই মেলি খাই দিম আৰু এতিয়া ভাত নবনাওঁ অকল দালিখিনি মানে পৰা বনাই আছোঁ এতিয়া ডাঙৰ কেৰাহীত আৰু ইয়াৰ জলকীয়া শুকান জলকীয়া কেইটামান ভাজি কৰি লওঁ দাই দিলিফালে শুই আছে সলনি মাজে মাজে গৈ চাই আছোঁ তাই আকৌ উঠি দিয়ে যে হয়ো লাগে মনে মনে একদম পতা পতাক চাওঁ তো ভাতো সেইফালে গৰম কৰি আছোঁ ভাতখিনি গৰম কৰি কাৰণ দেউতাও আকৌ চৰ্দি কাহ হৈ গৈছে দেউতা আৰু আহি আছে তাৰপৰা আহি আকৌ গা ৰাতিপুৱা ৰাতিপুৱা গা ধুই আছে সদায় সদায় পানী চেঞ্জ হ'লেতো মানে চৰ্দি কাষ হয় আৰু ইফালে ৱেডাৰো চেঞ্জ হৈ আছে তো দেউতাই সেইটোৱে মানে কৈছে বনাই দিয়া সটাকৈ খাই মেলি শুই যাব তাৰ ইমান ভাল পোৱা নাই মোৰো গা ইমান ভাল নহয় মোৰ মাথাটো বিষ অকণমান যেতিয়া কমিছে হ'লেও মানে মই হৈছোঁ বনাই দিওঁ আৰু বনাই দি মেলি খাই পতাপত শুই যাওঁ কিন্তু ৰাতিপুৱা সোনকালে উঠা হৈছে সোনকালে মানে কি ছটাতে উঠিলোঁ পিহঁতে যাব যে তো উঠিলোঁ আৰু মই তাৰ লগত লগত চাওঁ সেইটো মানে পিহঁতে ৰেডি মেলি পিন্ধিতে ৰেডি হৈ গৈছে আৰু কাপোৰ চাপোৰ পিন্ধি পূৰা চাহ খাই আছোঁ আৰু তই যোৱে নহওক আৰু বনাই মেলি লওঁ দাদা পিন্ধাক আহিব আছে টাইম বেছি মানে চাহ নটা হৈছে মানে বনাওঁ ৰ'দ দুটা আহি গৈছে নটা মানতে ভাগৰ লাহে লাহে বনাই মেলি লওঁ আৰু তেতিয়া নহওক আৰু ভিডিঅ'টো আজি এতিয়া সামৰিছোঁ ভিডিঅ'টো ভাল লাগে লাইক কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে আৰু জানটো ছাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নাপাহৰিব আকৌ লগ পোহক লগৰ সৈতে তাতে থাকিব আপোনালোকে এইবাবে